Yeah. Ini saya. Ini letak aku. Mana ini kan? Gue letak aku. Ibu kata tuh kula dua stok kah? Iya kita ada dua stok kah? Iya. Mana kau ini kah? Hanya kan lagi. Iya ponsel stok kah ini sih. Eta tu pula 10 toka. Pasta tu pula 50 toka. Kita toka kudu selekti. Ah, iman lah ne. Ya, kita 10 toka. Kita 10 toka. Heya, ano he kini kita 10 toka. 10 toka. Heya, hol 50 toka. Letter full. এইয়া এটা টোপোলাৰ দাম 10 টকা নহয় আসলতে 20 টকা আমি ভালকে দামটো নেদানো আৰু এয়া গুটিখিনি মিলে 100 টকা আৰু এয়া পাহাৰতহে পোৱা যায় আৰু বজাৰ মানে ইমান নুলায়ো আমাৰ ফালেতো একেবাৰে নাই ইয়াতে মই প্ৰথম খাইছো এয়া মায়ে ভাজিব এতিয়া এয়া হৈছে লেটেৰা ফুল দেখি দেন হয় এখিনি 100 টকা ইমান দাম আৰু কণি বা হৰু আলু দি ভাজে এতিয়া এয়া তেলতে দিব পিয়াজ নহৰু আদা অলপ মানে কাটি দিছে হৰু হৰুকে বেছি নহয় আৰু কেঁচা জলকীয়া হৰুকে কাটি দিছে এখিনি ধুনীয়াকে ভাজি লব আসলতে এবিলা এয়া মানে কি অৰুণাচলৰ পৰা আহে বুলি কয় অৰুণাচলৰ মানে পাহাৰবিলাকত পোৱা যায় আৰু ইয়াতে এটা ডিম দিছে আপোনালোকে ডিম দি হৰু আলু দি ভাজি খাব পাৰে কিন্তু ডিম দি খালে বেছি ভাল লাগে আৰু লেতেৰা ফুল বুলি কওঁতে প্ৰথমতে ময়ো ভাবিছিলোঁ কিন্তু লেতেৰা ফুল বাৰু আৰু দেখিলে মানে কি খাব মন নাযায় কিন্তু খাই চাব খালে বহুত টেষ্টি হয় খাবলৈ আৰু এয়া ডিমখিনি দি গোটেইখিনি একেলগে ভাজি লৈছে এতিয়া ইয়াতে দিছে ফুলখিনি লেতেৰা ফুলখিনি আৰু মায়ে তাৰমানে হালধি নিমখটো আগতে দি লৈছে আগতে নিদিলেও হয় আৰু মায়ে তেনেকৈ মানে চব্জি ভাজি দিয়ে নহয় কিবা এটা ভাজিলে কৰিলে হালধি নিমখটো তেনেকৈ আগতে দি লয় হেল্ল' এভৰিওৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই মিনাক্ষী মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টো একেবাৰে বেলেগ মানে আনকমন এটা ভিডিঅ' এই বস্তুবিধ আচলতে তাকে খাই পোৱা নাই তাকে ময়ো পোৱা নাছিলোঁ ইয়াতে মই প্ৰথম খাই পাইছোঁ আৰু দেখি ভাবিলোঁ আপোনালোককো দেখুৱাওঁ কেনেকুৱা বস্তুটো আৰু মানে পাবলৈ বহুত টান ইয়াতে আৰু ইয়াৰ মায়ে ৰঙালাও পিটিকা কৰিলে আৰু এইফালে দেখিছে এয়া হৈ গ'ল লেতেৰা ফুলৰ ভাজি নামটো শুনিবলৈ বেয়া কিন্তু খাবলৈ বহুত টেষ্টি আজিলৈ আহিছোঁ বাই